Let's go. Guys, semua ke saya tuh gimana ke anda loh ya sih? Guys, mur Allah pada kunggu ya sih. Kemaka. Hello everyone, ki khobor tumalok ra kha korisu hokolure bhal moi simonto aru apunloke saise mor YouTube channel asen mane aduri koibo bisaise So guys, aru finally flag hosting kam khek hoise, khomapto hoise. First mur flag hosting asile amar gorokhia pokhorit. To khub bhal lagile aru iyar jikhini mane manu asile. Bahut bhal lagise aru teoluke sokolo iman dhuniyake tar sajawat korise, decoration korise. Ki komar bahut beshi bhal lagise. Aru next shot ki ki hoy sokolo baro dekhai thakim. Kintu ase amar college tu ase, amar gaur school tu ase, kintu kor jam aru moi na janu. To gote dino ki ki koru sokolo apunlokok dekhabole try korim. To guys, raise sana khai ase aru moi sana khabole kagoj ekhon loisu. Dibani golom. तैरना है तो समुंदर में तैरो, नदी या नाला में क्या रखा है? तैरना है तो समुंदर में तैरो, नदी या नाला में क्या रखा है? प्यार करना है तो बतन से करो, प्यार करना है तो बतन से करो, इन बेवफा लोगों में क्या रखा है? সবলোক কইছে যে ইমান ধুনিয়াকে ডেকোরেশন কৰিছে ইমান ধুনিয়া প্ৰস্তুতি কৰিছে ইমান ধুনিয়াকে মেহনত কৰাৰ কাৰণে আৰু ইমান ধুনিয়াকে সাজাবট কৰাৰ কাৰণে আপোনালোকে তো ইয়াত নিশ্চয় দৌৰে আৰু গাইস গৰুকে পুকুৰি ফিল্ড ইমানে ইমানে বেছি পপুলৰ উছৰৰ বাজৰ যিখিনি সাবস্ক্রাইবার আছে যিখন যিহকল মোৰ ফ্ৰেন্ড আছে আৰু মই এক্সপ্লেইন কৰি কব নালাগে যে গৰুকে পুকুৰিৰ ফিল্ডখন কিমান বেছি ফেমাস হৈ আছে কিমান জন হ'ব সাকৰি পাইছে বা নিজৰ জীৱনৰ পথত আগুৱাই যাবলৈ সক্ষম হৈছে মানে আমাৰ প্ৰত্যেক বছৰ আমাৰ ইয়াৰ পৰা মানে পাঁচজন চাৰিজন কৰি সাকৰি পায় আমাৰ গৰুকে পুকুৰিৰ ফিল্ড পৰা আৰু এনেটো পাই গৈ আছে আৰু পাব মানে চেষ্টা আছে মানে খালি লৰা বুলি কথা নহয় জেন্টছ বুলি কথা নহয় অনলি লেডিজ ছোৱালী সকলো আপোনালোকে যদি মৰ্নিংত কেতিয়াবা গৰুকে পুকুৰিৰ ফিল্ডখনত আহি কিনে চাই কিমান জন মানুহ আহে সদায় ৰাতিপুৱা মৰ্নিংত হলে এনেটো আমাৰ মানে ৰানিং কৰা যুৱতা মানে 50 জন হৈ যাওঁ 50 আৰু দেখা হৈছে গোটেই দিনত কি কি কৰোঁ কি কি নকৰোঁ সকলো বাৰু আপোনালোকে দেখাবলৈ ট্ৰাই কৰিম আৰু এতিয়া যাম ঘৰত আৰু তেতিয়া টাইমটো বাজি আছে পুৰা 9টা বাজি আছে আৰু ৰাতিপুৱা আহিছিলোঁ 7টা সময় আহিছিলোঁ কাৰণ ভাই বহুত বেছি গৰম দি আছে ন কি ক'ম আৰু তো গাইছ হেপী ইণ্ডিপেণ্ডেন্স ডে সকলোকে এনজয় কৰি থাকা একলৈ ক'ৰবাত ঘূৰিব যোৱা আৰু ভাই কি গাড়ী সৰু এটা জাণ্ডা লগোৱা আছে চাই চাওক আৰু ভাবিছিলোঁ ইয়াতে এটা ষ্টিকাৰ লগাম তো লগৰ এটা ফোন কৰিছিলে তো কৈছে মাতিছিলে ইয়াতে এটা ষ্টিকাৰ লগাই দিব বুলি কিন্তু মাক কৈছে মই যাবলৈ টাইম নাপাইছোঁ এনেকুৱা ইমান বিজি ইমান বেছি বিজি হৈ আছোঁ ভাই তো গাইছ যি কি নহওক এতিয়া কি কি কৰোঁ কি নকৰোঁ সকলো বাৰু আপোনালোকক দেখাবলৈ ট্ৰাই কৰিম চ' চাই থাকিব ভিডিঅ'টো তো দেখা আছে নেক্সট ক্লিপত চ' গাইছ মই আপোনালোকক কৈছিলোঁ যে গোটেই দিনত কি কি কৰোঁ কি নকৰোঁ সকলো বাৰু আপোনালোকক দেখাবলৈ ট্ৰাই কৰিম মোৰ গাড়ীত আৰু একদম বাৰে একদম ফ্লেগ চ্লেগ লগাই লৈ পিনে চাব পাৰে আৰু ধুনীয়াকৈ বতাহ দিলে মা কৈছোঁ ইমান ধুনীয়াকৈ উৰে ন একদম বাৰে নেক্সট লেভেল লাগে আৰু এইপিনে চাব পাৰে সৰু এটা ফ্লেগ তো গাড়ীখনত ভাবিছোঁ ধুম কিন্তু ধোৱা নহ'ল মানে টাইম নহ'ল আৰু ধোৱা তো এনেকৈ থাকিল গাড়ীখন আৰু জাষ্ট অলপ এখন লগালোঁ গৈ পিনে চাব পাৰে তো গৈ থাকোঁ জেগাত লোকেশ্যনত গৈ কিনে দেখা পাই আছোঁ আপোনালোকৰ লগত তো তেতিয়ালৈকে চাই থাকিব Yeah.
Main location aja deh, sih ya deh. Karena pahar itu dahar kayak mozai ya jaga tuh dekhi bhoy lagi sih ne halo jaga bhoy lagi sih ne bhoy lagi sih bhoy itu maka oh bhai ini patut tuh ini kan hilir deh sab jaga sab hi guys ima hey jungler mah tuh jualna sih kami kau bukan waru na kami kau bukan waru guys mur tuh di goro usurut halah ten khuda hiluai মানে তারা বাসা তো আমার ঘরের উছরতে হয় কিন্তু এইটো অলপ দূরত আছে গাটা বলতো বহুত ভাল লাগে কিন্তু আইকে বড় মানে ঠান্ডা ভাই ঝুলি গাইস তো ভাবিছিলু গাধুম কিন্তু মা গজম ইবলা ইমান অন্ধকার ইমান ঠান্ডা লাগিছে ইয়া গাজুলে কি জানি উল্টা জরে আহিব জুনখিনতে আমি গাড়ি রাখিছিলু তারপর মিনিমাম আমি 100-150 মিটার মান আগত আহিলু তেতিয়া ইমান ধুনিয়াকে রাস্তা আছে এপিনে চাও পারে আমার কার্বি আলম বেলুগা কান্টি রাংজু ইবলা গুজে ইমান মজা মজা জায়গা আছে চাও গাইস পুনা লগে ইয়া অকলে নাই বসা গছ সব গাইস কিমান দুনিয়া রাস্তা ভাই সোহ গাইস দেখি আছে কি নিকো অন্ধকার মানে কসম ইয়াত মানে ইমান ডেঞ্জার জায়গা ভাই আর ওলব যাও না ওলো করে আছে গাইস আপনাদের সাই দেব কি মানে কা আন্ধার হই আছে গাইস মোর ওলব এটা খুন্দই আছে মা কসম ইয়াত মাছক পাবো না নাই আপনারা কমেন্ট করুন এবলে পানি দেখি কিনা তো হসাই লাগি আছে মাছক পা মাছ সব গাইস রাস্তা দিতেও কম নহয় বহুত আগত যাব পারিব গাইস ইবিনে যাব পারে ভাই ইমান কাইট আছে মোর ভরির পুরা কিবা হই গল সব ইয়াত স্যান্ডেল লৈ আহিছে স্যান্ডেল লৈ আহিলে বহুত বিপদ হবো কিন্তু হসা কইছো বা মোরে মোরানি স্যান্ডেল লৈ আহিলে বিপদ কিন্তু স্যান্ডেল লৈ আহা নাই তাতে আৰু মহা বিপদ 14 গুষ্টির মনত পৰি যাব ইয়াত আহিলে অকলে আহিলে ও নাহর মোর মরমর ও নাহর guys khuskari khuskari iman kini durat ahi pai gisu asai amar choppol kita tai begot loise bhai ami choppol tu jaga thoi aisilu kintu choppol begot loise bhai thank you so much aji 15 august dina din iman kini enjoy hobo aru iman kini adventure hobo bhai moi tu life tu baba nasilu aru guys moi jodi eta hosa kotha kobole bisaru kintu tarabasa tu amar ghoror beshi durot noy hosa koisu tarabasa tu amar ghoror pra minimum 10-12 kilometer durot hobo কিন্তু মই তারা বাসাটো এবাৰ নহয় 4-5 বাৰ আহিছো কিন্তু আজি লাইভৰ প্ৰথমটো ব্লগ হ'ব আৰু প্ৰথমবাৰ মই আহিছো
Tarabasar pura iman ukurat high level of goisu, bhai. Iman ukurat. Mane ki kamar ami jod gari rakhi chilo agoto goisu. Moi jod gari rakhi chilo tatche minimum 1.5 kilometer agot goisu. Aru agot kene goa hoy hoyto apnake nischoy dekhiye paise bhai. Imani adventure mane ki kamar. Aru bohot danger bhai. O bhai pani pia lagise. Aru ami ghoror pura mane ki ami dukanor pura pani anisu bhai pura ek carton. Aru mane ahum de gari kon rakhi ami uporole aibo para nai bhai. Iman manuhe pani khujise bhai. O dada pani ta diana. জাতির পিতা মহাত্মা গান্ধী আর নেতাজি সুভাষ বসু যিটো কষ্ট করে কিনা আজি দেশখন স্বাধীন কৰিছিলে ভারত মাতা কি জয় ভারত মাতা কি জয় ভারত মাতা কি জয় আমরা হবা উঠলাম ভাই আহিছো তো আরামত এটা জুয়াতে উল্টা উল্টা লাগি আছে আমি কোন পিনে আইছিলু কোন পিনে এটু পড়ি আছে উল্টি উল্টি ও ভাই গাইস জুলন সাউ জুলন জুলন ও ভাই জুলন পুরা অল পৃথিবী লড়ি আছে সাউ ও পৃথিবী মানে হয় অল পাহাড় গড়ি আছে ও ভাই ভাই আজি দিনটো বহুত বেছি এনজয় কইলো আর বহুত বেছি অ্যাডভেঞ্চার কইলো এন্ড বহুত বেছি ভাল লাগিছে সো গাইস আপোনালোকৰ কেনেকুৱা লাগিছে গাইস প্লিজ কমেন্ট কৰি কমেন্ট বক্সত জনায় দিব আৰু লগতে লাইক এটা কৰি দিব আৰু আজি যেতু আমাৰ 15 আগষ্ট 15 আগষ্ট ইনডিপেন্ডেন্স ডে তো সেইভাবে আজি বহুত বেছি এনজয় কইলো ভাই বহুত বেছি অ্যাডভেঞ্চারও কইলো এন্ড বহুত বেছি ভাল লাগিছে আৰু মর্নিং অফ কি কৈছো হয়তো আপোনালোকে নিশ্চয় দেখিয়ে পাইছে আৰু ইভিনিং অফ ভাই কি কৰি আছো এবাৰ কিমান দিন গাড়ী ভাই আৰু বহুত দিন গাড়ী আছিল সো এবলা গল গৈ আৰু আজি দিনটো আপোনালোকৰ কেনেকুৱা গৈছে গাইস প্লিজ কমেন্ট কৰিব না কি সো দেখাইছো নেক্সট ব্লগত এন্ড তেতিয়া লকে বাই বাই এন্ড জয় হিন্দ জয় ভাৰত বন্দে মাতৰম দুই লাখ যদি ব্ৰেক ফেল গাড়ী আনা কোন পিনে কত দবা মানে কি